নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি আলোচনা কৰিম অসমৰ জনপ্ৰিয় অভিনেতা নিপন গোস্বামী, তেখেতৰ পৰিয়ালৰ বিষয়ে, তেখেতৰ বোৱায়েকনো কোন, পুতেকনো কোন, বৰ্তমান কি কামত ব্যস্ত হৈ আছে, সকলোখিনি আজি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। নতুনকৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব, যিমান পাৰি সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক। তেনে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। বন্ধুসকল, নিপন গোস্বামীৰ জন্ম ঠাই হৈছে তেজপুৰ আৰু এখেতৰ জন্মস্থান হৈছে 1947। এখেতৰ এডুকেশ্যন কোৱালিফিকেশ্যন বুলি ক'লে এখেতে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে। নিপন গোস্বামী ছাৰৰ এজন সন্তান আছে আৰু সন্তানজনৰ নাম হৈছে সিদ্ধাৰ্থ গোস্বামী। আৰু সিদ্ধাৰ্থ গোস্বামী ৱাইফ অৰ্থাৎ নিপন গোস্বামী ছাৰৰ বোৱায়েকৰ নাম হৈছে কিংকিনী ভট্টাচাৰ্য। আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে কিংকিনী ভট্টাচাৰ্যনো কোন হয়, তেখেতে কি কামত ব্যস্ত আছে, সকলোখিনি আলোচনা কৰিম। গতিকে ভিডিঅ'ৰ শেষলৈকে চাব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো। কিংকিনী ভট্টাচাৰ্যৰ অসমৰ লগতে হিন্দী কেইবাখন চিৰিয়েলত অভিনয় কৰিছে। তাৰোপৰি তেখেতে অসমৰ কেইবাখন বোলছবিত অভিনয় কৰিছে, বিভিন্ন ধৰণৰ ভি চিৰিত তেখেতে অভিনয় কৰিছে, গানৰ শ্বুটিঙত তেখেতে অভিনয় কৰিছে। আৰু কিংকিনী ভট্টাচাৰ্যৰ জন্ম ঠাই হৈছে গুৱাহাটী আৰু এখেতৰ এডুকেশ্যন কোৱালিফিকেশ্যন বুলি ক'লে এখেতে মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে। তো বন্ধুসকল, আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিলোঁ নিপন গোস্বামী ছাৰৰ সম্পূৰ্ণ পৰিয়াল আৰু তেখেতৰ বিষয়ে ক'বলৈ চেষ্টা কৰিলোঁ যিমান পাৰোঁ সিমান। যদি ভিডিঅ' চাই ভালকৈ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক। ধন্যবাদ। জয় অসম।